already plot. Wet tissues. Tissue do tal bolle de sil bolle bagon. Do ta se ta ite gan bhar karne re. Sil ne. Ito full. Oppa. Diapers. Ek ita ito bhe. Pani se. Pani. Pani kombol sambol ta. Iyat. Aru kapur hetu basket. Aru hetu basket aur baki kini kini baki thake. एक्चुअली चलि आज पेकिंग कारण आज मानदा कटाले इकुएशन हो गल गए जेठाए कटार आईता आईता हिया सब आसे जीतुक रायन आई रायन अहार बेचा घर सोमा कटो उलियनपरा ना कारण मोर कारण गति के अकुएशन माइनर मूर खा खाई रायनर कारण किसान सरप्राइज आसते एन गाड़ी आज गो कार्टिंग सी बहुत एक्साइटेड चलने बेचा रातपये उठी से नटा बजाते रेडी इतना तर स्कूल अनलाइन क्लासेस सब फिनिश कर सीधान रही खेती जा फटाफट पेकिंग कर लैस क्या जानवा क्या थकी जाए जी पार सब भरा लैस बस प्रथम बार ऊपर फूर जो फूफ ए मोर चल आई पेके तीखर पुल निजर चुली टानी आरम्भ कर निशिंगी चुली पुल चुली मा गति चुली हम कारण खूब आमलखी खाई चुली बार नोहा पुल निजर चुली टानी हम एकुश दिनते पिहिके पेल हाथ गवा मारे धरी आरो फर्स्ट जर्नी कारण माइना रेडी खाली देखे टोपनी फाइनली आम ऊल मानदा कटले आज प्रथम जर्नी और ए पुली पिहेक कसा इ मोक डाक रायु आम क्यों गई आज फार्म हाउस ट्रक चला बोले तुम्हें चलाबा आम नागे আজিলেকে মুকটো এনেকে আদৰি আহিবলে কিটো আহা নাই বিকজ হি স্পেশাল আজি দা পেকেটে পিনি আহিছে রে স্পেশাল আগতে যেতিয়া আমি ট্ৰেভেল কৰো মই এদন কাৰণে হলো যেতিয়া যাও মোৰ দোকানদাৰ সুটকেছে কাৰ মনটো সদায় বকে ইমান কাপোৰ নিয়া আমুক তমুক তমুক এতিয়া সোৱা এতিয়া ইমান খুবাই এদন কাৰণে আহিছো পুৱালি এবো সব পুৱালি কাপোৰ এতিয়া কি কবা তুমি হে এতিয়া এটা কি কবা मस्त
আমি এটা কাইলে সভাৰ প্ল্যানিং কৰি আছো সভাৰ প্ল্যানিং কৰি কাৰণে যেতিয়া আগতে কৈ থোৱা নাছিল মোৰ কাপোৰ নাই মেখেলা চাদৰ বাৰ আছে ব্লাউজ নাই এখানে কৈছে ৰাতি পঞ্জিবা কিনি দিব এই প্ৰস্তুতি বৰ খবৰ কিবা কৈছে কি মোৰ শ্বুটিংত পিন্ধা মস্ত অবলং অবলং ব্লাউজ এটা আছে যিটো এই শ্বুটিঙত মানে কি অবলং চিন্তাৰ কাৰণে পিন্ধিছিলো দেই সেই ব্লাউজটো এটা পিন্ধাই লৈ হ'ল এতিয়া যিটো পাৰফেক্টলি ফিটিং হৈ যাব তাইৰ কাৰণে মই ইমানো হেৰি হোৱা নাই হ্যাঁ পেটলি বনাই দিছে মই নাই হোৱা পেটলি মই কি আৰ পেটলি No. You are experience আছে comment box ত comment কৰি কব কেনেকে খুনকালে খুনকালে পেটটো কমাব পাৰি কাইলৈ মানে ঘপকে প্ল্যানিং হ'ল হেৰি খবা পাতি বুলি দিয়া আমাৰ 21 দিনীয়া অঁ এই কাপোৰ একলা জানি কোনো একো নানিলো নানিলা তাই ঘপকে বহুত মেখেলা চাদৰ আছে ধুনীয়া ধুনীয়া একদম মেখেলা চাদৰ আছে তুমি পচন্দ কৰি ৰাখে হৰি মাৰে কোনে হে এতিয়া সেইকাৰণে যদি মেখেলা চাদৰ আছে মোৰ আকৌ থাক মাৰি পেলাই নুখোলাৰ অভ্যাস নাছিলে অকণমান কাৰণ চিম্পা বাবা খুব গালি খাওঁ আগতে মা দুজনী কাৰণে লাগিব কাইলৈ এতিয়া মাইনৰ সভা আমি পাতিম তো আমি একো প্লেনিং কৰি অহা নাছিলোঁ আমি কাপোৰ চাপোৰ লৈ অহা নাই লাকিলি কল্পনা বৰ ওচৰত ঢেৰ মেখেলা চাদৰ আছিলে গতিকে আমি কিজনী এতিয়া এগালমান মেখেলা চাদৰ আনি পেলাই ডিচাইড কৰিলোঁ কোনে কোনযোৰ পিন্ধিম কিন্তু মেইন কথাটো হ'ল মোৰ বাৰু ব্লাউজটো ওলালে কল্পনা বৰ ব্লাউজ হৈ যাব মা দুজনীৰ কাৰণে ব্লাউজ এতিয়া ফাইনেলি নিকি কাম বাঢ়িলে যে দুজনীকে লৈ পেলাই বজালে লৈ যায় যিহেতুকে ঠাণ্ডা চবে বাৰে জুই ফুৱাই আছে উঠনি পৰা মই উঠনিৰ পৰা মই মাইনাক ৰখি আছিলোঁ মানে মাইনালত শুই আছিলোঁ বাৰু এতিয়া সেইকাৰণে বাপেকৰ দায়িত্বত দি মই যাওঁ অকণমান জুই ফুৱাবলৈ অল দ্য বেষ্ট আৰু আজি কি চলি আছে এতিয়া এতিয়া আমি ৰাখে হৰি মাৰে কোনে আজি ফাৰ্ষ্ট শ্বিডিউল পেকআপ বুলি ডাইৰেক্টৰ ছাৰে অকণমান আগতে ঘোষণা কৰিলে অতি দুখেৰে তেখেতে ঘোষণা কৰিছে কাৰণ এই গোটেই 30 দিনৰ এই শ্বুটিঙত অঞ্জু বাই চিকেন বনাই আছে তাতে মুগী মাংস বনাই আছে আৰু টুপি বুটি কি চবেই গম পাইছে ইয়াত বহুত ঠাণ্ডা আজিটো অলপ ঠাণ্ডা কমেই এনে কুঁৱলী কুপ দেখাই নাপায় কিমান কুঁৱলী কিন্তু আমাৰ এই বক্সিদা ষ্টিল বডি যে কেলে আমি তো খাল খালি হয়েছি ৰাতিপুৱাৰ পৰিৱেশ জেঠাইকে শিকাইছে এতিয়া বেচেৰা ৰাতিপুৱাই উঠিছে চলাবৰ কাৰণে আৰু এতিয়া জেঠাইকে চলাই দেখাইছে দেই চকুটো চাওঁ কি হল অঞ্জুবাৰ হাতত কালি মোৰ চাবল যাওঁতে হাগি দিলে মানুহ ঘূৰাই দিয়ে এনেকে চাবলৈ
Don't say her name. Don't say her name. Kia. So, yalla, he kenko lagile? Bahut bhal lagise. Oh, badhiya. এখন পাঁচ বছরমান হল কিনা হিয়া এতিয়ালৈকে আজিলৈকে তিনি বছৰ তিনি বছৰ চাৰি বছৰ হল আজিলৈকে হিয়া উঠা নাই কিন্তু ৰায়নক দেখি অকণ মটিভেট হৈ আজি মই এবাৰ উঠিছিলো তাৰপিছতে মানে গেপ পৰি গৈছিলো এনেকুৱা আমি চলাইছিলো আগতে চিম্বাই চলাই মই চলাই মোৰ মানুহজনে চলাই আজি আমাৰ হিয়া চলাব দেই আমাৰ মন্দা কথা জানি শেষ হল এতিয়া আমি যাওঁ গুৱাহাটী মুখে বা যাব কাইলৈ নিয়ম প্রথম এগারো দিন পাঁচ নম্বর ফ্লোর পর যেটা সেকেন্ড নম্বর আইসিল তেতিয়াও কানিছিলে এইটো ঘর পর এইটো ঘরে গাওতে এটা আধা ঘন্টা পিছত যাব দুঃখ লাগিছে নি আমি আগে আগে ওলাও কারণ দিনে পরে পাবগৈ লাগিব মাহত আধা ঘন্টা পিছত যাব তথাপিতো দুঃখ লাগিছে বোলে আধা ঘন্টা পিছত লগ পাব এয়া পুরা চলি আছে তো আজি ভিডিওটা চাই কেনেকুৱা লাগিলে আমাক জনাব নাপাহৰিব আৰু সাবস্ক্রাইব কৰি দিব মোৰ চেনেলটো।